বৰ্তমান দিনত 90% মানুহে ইণ্টাৰনেট নোহোৱাকৈ এক ঘণ্টাও থাকিব নোৱাৰে। এইটো হয় যে জিঅ'ৰ পৰাই বৰ্তমান মানুহে এই ইণ্টাৰনেট জগতখনত ভৰি দিব পাৰিলে। আৰু এই জিঅ'ৰ পৰাই এতিয়া বহুতো মানুহে ইণ্টাৰনেট জগতখনত বিভিন্ন কাম কৰি চলি আছে। কিন্তু এতিয়া লাহে লাহে জিঅ'ৰ এই নেটৱৰ্ক বেয়া হ'বলৈ ধৰিছে। বহুতো ঠাইত জিঅ'ৰ নেটৱৰ্ক এতিয়াও একেবাৰে পোৱা নাযায়। চ' এলন মাস্কক আমি নিশ্চয় সকলোৱে চিনি পাওঁ আৰু তেওঁ স্পেচ এক্স ষ্টাৰলিং বৰ্তমান ইণ্ডিয়াত লঞ্চ কৰিছে। আৰু এই ষ্টাৰলিংক হৈছে ছেটেলাইট বেছ এটা ইণ্টাৰনেট কোম্পানী আৰু ইয়াক ইণ্ডিয়াত SSCPL অৰ্থাৎ ষ্টাৰলিং ছেটেলাইট বেছ ইণ্টাৰনেট কোম্পানী ৰূপে জানিবলৈ পোৱা যাব। আৰু কোৱা হৈছে যে এই ইণ্টাৰনেট ভাৰতত সকলোতকৈ সস্তা, সকলোতকৈ ছিকিউৰ আৰু সকলোতকৈ স্পীড ইণ্টাৰনেট হ'ব। আৰু এইটো কৈছে যে পোনপ্ৰথমে এই কোম্পানীৰ দ্বাৰা কাষ্টমাৰক 100-150 MBPSত ইণ্টাৰনেট প্ৰভাইড কৰিব আৰু পিছলৈ সেইটো GBPSলৈ বঢ়াই দিব। আৰু সকলোতকৈ মন কৰিবলগা কথা যে পোনপ্ৰথমে এই কোম্পানীটোৱে এইবোৰ ঠাইত ইণ্টাৰনেট প্ৰভাইড কৰিবলৈ চেষ্টা কৰিছে য'ত ইণ্টাৰনেট দিবৰ বাবে বৰ্তমান কষ্ট হৈছে। অৰ্থাৎ বৰ্তমান যোনবোৰ ঠাইত একেবাৰে ইণ্টাৰনেটৰ সুবিধা নাই সেইবোৰ ঠাইত পোনপ্ৰথমে এই কোম্পানীটোৱে ছাৰ্ভিচ দিবলৈ চাব আৰু হয়তো 6 মাহৰ ভিতৰতে এই কোম্পানীটোৱে এইটো সফল কৰি দেখাব। চ' ইয়াৰ ওপৰত আপোনালোকৰ মতামত কি সেইটো মোক কমেণ্ট বক্সত জনাব। আৰু যদি ভিডিঅ'টো চাই কিবা ভাল পালে বা ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলোঁ দেন ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।